বাবুরি গাঁৱৰ ৰাজহুৱা পালনাম আছিল আমাৰ পালনামত ব্যৱহৃত যিখিনি আমাৰ কলপুলি আছিল সেইখিনি আমাৰ ধৰক এনেই সেই যোৱাতকৈ আমি ভাবিলোঁ যে আমাৰ গাঁৱৰ যুৱ প্ৰজন্মখিনিৰ লগতে উজান বৰবৰী গোৱা ৰাইজৰ উদ্যোগত শংখ বাহিনী যুৱ সংঘৰ সহযোগত লগতে উজান বৰবৰী ভলীবল কোচিং চেণ্টাৰৰ মানে উদ্যোগত গোটেইখিনি লগ হৈ আমি আমাৰ কলপুলিখিনি আমি ভাবিলোঁ যে গোটেইখিনি এটা সিদ্ধান্ত লোৱা হ'ল যে আমি কলপুলিখিনি এনেই পেলাই বা অনাই বনাই যোৱাতকৈ আমি মানাহ অভিযানত যে আমি কিজানি আমাৰ জন্তুকেইটাকে আমি দিব পাৰিম হাতীকেইটাকে দিব পাৰিম তাৰ উদ্দেশ্যে আমি কলপুলিখিনি লৈ আহিলোঁ। আমাক এই ক্ষেত্ৰত আমাক আমাৰ উজান বৰবৰী গোৱা ৰাইজ আমাৰ যুৱক সংঘৰ সমূহ গাঁওবাসী আমাক সহযোগ জনাইছে সেইখিনিয়ে মোৰ ক'বলৈ। কিমানমান আছে গছপুলি? আমাৰ সাতশমান আছে, সাতশমান হয়, দুই গাড়ী আমি আনিছোঁ। ভৱিষ্যতে আমি কৰি থাকিম, আমি যিমান দিনলৈকে আমাৰ উজান বৰবৰী গাঁৱত পালনাম বা এনেকুৱা গছপুলি ৰোপণ কলপুলি ৰোপণ হৈ থাকিব, আমাৰ যিমানখিনি ব্যৱহৃত কলপুলি আছে সেইখিনি আমি মানাচলৈ দিম বুলি আজি আপোনালোকৰ আগত প্ৰতিশ্ৰুতি দিলোঁ। উজান বৰবৰী গোৱা ৰাইজৰ উদ্যোগত আৰু আমাৰ শংখ বাহিনী যুৱ সংঘৰ সহযোগৰ লগতে আমাৰ উজান বৰবৰী ভলীবল প্ৰশিক্ষণ কেন্দ্ৰৰ সহযোগত আমি এই কল গছকেইডাল আমি হাতীৰ খাদ্যৰ বাবে আমি মানাচলৈ লৈ আহিছোঁ। যোৱাকালি আমাৰ গাঁৱত আমাৰ ভাগৱত মানে প্ৰভাত ফেৰি আছিলে, প্ৰত্যেক ঘৰ পৰিয়ালৰ গাঁৱৰ পৰিয়ালে আমাৰ পদূলি মূৰত কলগছ ৰুই সেৱা কৰিছিলে। এই কলগছকেইডাল মানে এনেই বেয়া হৈ যোৱাতকৈ আমি গোটেইখিনি ল'ৰা শংখ বাহিনী যুৱ সংঘৰ ল'ৰাকেইজনে ভাবিলোঁ যে আমি এই কলপুলিখিনি মানাচৰ হাতীৰ খাদ্যৰ বাবে লৈ যাম, সেইকাৰণে এনেকৈ আমি লৈ আহিলোঁ মানাচলৈকে। আমাৰ 500+ আছে। Thank you.